Xapun, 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 confidently je toy koi dibo paro he dina get out tar pisot goi sorry aru tar pisot hi kotha bilak dhori uthoka nai toy tar mane ki kobo bisariso hi je sakoi eta koise ta khobou amak nidile du din pasot sabi bia patibo au he khobou amak dia khanae ta kotha bhabi au laf na hobo sabi kro তো কথা থাক মেন্ময় আর তোর ভন্তির সম্পর্কটো তই আপত্তি নকরিবি তোর ভন্তিয়ে বহুত ভাগ্যর বলত এনেকটা লড়া পাইছে মই তাক ভালকৈ চিনি পাওঁ তাক মই হাড়ে হিমজুয়ে জানো সি কাকো ঠগিবলৈ শিকা নাই মা টাউনত থাকি যদি কথাবোৰ শিকি পেলাইছে আপুনিনো গুৱাহাটীলৈ কিয় যাব লাগে হি আহিলে হল নহয়ে সোৱালীৰ ঘৰ গুৱাহাটী আৰু সোৱালীৰ বাপেক ডাঙৰ ব্যৱসায়ী মোৰ হেই গাৰ্ডেন হিচাপে মাতিছে এৰা মই হিহঁতৰ ঘৰত খবৰটো দি আহোঁগৈ মাজনী কি হৈছে তোৰ মাজনী বলছুন মা দেউতাৰ কথা যে মোৰ চিন্তাই লাগিছে কি যে মিছা মিছা জুত কিছুমান চপাই ল'ব খোজে মৃন্ময়ে বাৰে বাৰে কৈছে যে বিয়াত মাক দেউতাকৰ প্ৰয়োজন নাই কিন্তু দেউতাৰে কেৱল মাক দেউতাকৰ কথাহে কয় বিয়াত নিজৰ মাক দেউতাকক যে মাতিব খোজা নাই সেইটোহে মই বুজি পোৱা নাই বুজিবলৈ কিটো আছে সৰুৰে পৰা নিজে কষ্ট কৰি পঢ়া ল'ৰা পঢ়া শুনাত অকণো মাক দেউতাকে সহায় কৰিব নোৱাৰিলে গতিকে বিয়াতো সহায় ল'ব খোজা নাই মই সহায় লোৱাৰ কথা ক'ব খোজা নাই মা কিন্তু বিয়াৰ দিনাখন আহি অকণমান আশীৰ্বাদ দিলেই ভাল লাগিব বিয়াৰ পিছত এদিন গৈ আশীৰ্বাদ লৈ আহিলেই হ'ল বিয়াৰ কথা শুনিলে বা মৃন্ময়ৰ মাক দেউতাকে আকৌ কি বুলি বা ভাবে ভাবিবলৈ আৰু কি আছে খবৰটো শুনি বলিয়া হোৱাদি হ'ব টাউনীয়া বোৱাৰী পোৱাটো কম ভাগ্যৰ কথা আমি বিয়াত কি কি বস্তু দিলোঁ তাৰে হিচাপ কৰাত লাগি যাব তোমাৰো যে কথা নহয় কি হল তোমালোক দুইরে পুতেকর বিয়ার কথা শুনি আনন্দ হে করিব লাগে তোমালোক দুই দেখুন বর্জ্যপাত পড়া মানুষের দরে হয়ে পড়িলা তোমালোক দুই যাব লাগিব কেদিনমান পাছত বিয়ার দিনটো ঠিক হলে গাড়ি ভাড়া পাঠাই দিব গাড়ি এখন ভাড়া করিবা আর গুছি যাবা কোনবা আলহী বিয়া খোৱা দরে আমি মানে নিজৰ ল'ৰা বিয়া খাবলৈ যাব লাগিব তেনেকৈনো কিয় ভাবিছা সি যেনেকুৱা কৰিছে তেনেকৈ নাভাবি আৰু কি কৰিম আলহীদ্বয়ে আমাক বিয়া খাবলৈ মাতিছে বিয়াৰ আগতে এবাৰ মাক বাপেকহালৰ লগত আলোচনা কৰিবলৈও তাৰ জ্ঞান নহ'ল গাড়ী এখন ভাড়া কৰি দিব আমাৰ এই গৈ পেলাই উদৰ পুৱাই বিয়া খাই আহিব মই এইবোৰত নাই তামুল আমাৰ দৰে মানুহক কেনেকৈ সকলোৱে ঠগাব পাৰে ইমান মৰমক কেনেকৈ পাহৰিব পাৰে মই তোক আগতেই কৈছিলোঁ
কাকো ইমান বিশ্বাস নকৰিবি। যি বিশ্বাসে মানুহৰ মনত নভৱাকৈ বৰ আঘাত দিয়ে। এতিয়া কান্দিল, খেপাহ পলুৱাই কান্দিল। তোৰ চকুপানীবোৰৰ সৈতে তাৰ স্মৃতিবোৰক উটুৱাই দে। তাক উৰিবলৈ আমি পাখি গজাই দিছিলোঁ নহয়, এতিয়া সি উৰি গৈ ওপৰৰ পৰাই আমাক হাঁহিবলৈ ধৰিছে। তয়ো তাৰ হাঁহিৰ প্ৰত্যুত্তৰ দিবলৈ নিজকে প্ৰস্তুত কৰ। আৰু শুন, মোক আগতে অনুৰোধ কৰিছিলি নহয় দেউতাক যাতে মই একো কথা নকওঁ। আজি মই তোক অনুৰোধ কৰিছোঁ, তোৰ পৰা ঘূণাক খৰেও যাতে দেউতাই একো কথা গম নাপায়। দেউতাৰ আগত এতিয়া কেনেকৈ অভিনয় কৰ সেইটো তোৰ নিজা কথা। তোৰ বিয়াখন ইমান সোনকালে হ'ব বুলি ভবাই নাছিলোঁ। পিছে মা দেউতা কেতিয়া আহিব? নাহে। কি নাহে? সঁচাকৈ নাহে নেকি? মোক লৈ অভিমান কৰিছে। মই হেনো বিয়াৰ আগত এবাৰ তেওঁলোকক সুধিব লাগিছিলে, তেওঁলোকৰ লগত আলোচনা কৰিব লাগিছিলে। আৰে মই মোৰ লাইফৰ সকলো ডিচিশ্যনছ নিজে লৈ আহিছোঁ, আৰু যেতিয়াই যি কৰিম বুলি ভাবিছোঁ তেওঁলোকে সদায় মান্তি হৈছে। এতিয়া বিয়াৰ ক্ষেত্ৰত নিজৰ সন্তানৰ ওপৰত অধিকাৰৰ প্ৰশ্ন ক'ৰ পৰা আহিলে? হেৰো, মাক দেউতাকে অকণমান অভিমান কৰেই, তই যদি কিবা কৰি তেল চেল মাৰি আনিব পাৰিলিহেঁতেন অভিমানখিনি কিজানি আঁতৰি গ'ল। সেইটোৱেতো মোৰ প্ৰব্লেম কেইসপ্তাহ, মই কাকো তেল মাৰিব নোৱাৰোঁ, লাগিলে মোৰ মা দেউতাই নহওক। মোৰ পঢ়াত বাধা দিছিলে দেউতাই, মইহে কাৰো কথা নেমানি নিজৰ মনৰ জোৰত ইয়ালৈ পঢ়িম বুলি ওলাই আহিলোঁ। কিন্তু সেই সময়ত মোক দেউতাই পঢ়াত বাধা দিয়াৰ বাবে মই তেওঁক বেয়া পোৱা নাছিলোঁ, কাৰণ তেতিয়া তেওঁৰ সম্বল নাছিলে আৰু পঢ়ি থকাৰ দিনত মই সদায় মোৰ দায়িত্ব পালন কৰি আহিছোঁ। মই পঢ়াৰ মাজত ক'ৰ পৰা তেওঁলোকলৈ পইচা পঠিয়াইছিলোঁ এবাৰো সুধিছিল নে? যে সেই পইচা মই চুৰ কৰি আনিছিলোঁ নে ডকাইতি কৰি আনিছিলোঁ কেতিয়াও নুসুধিলে। কিন্তু আজি যেতিয়া বিয়াৰ কথা আহিলে, এতিয়া মই সকলো কথা ইমান ডিটেইলছত কিয় জনাব লাগে? আচলতে কি জানে কেশৱদা, মোৰ মা দেউতা অশিক্ষিত হ'লেও অজ্ঞানী নহয়, জীৱন সম্পৰ্কে তেওঁলোকে সকলো জানিও কেতিয়াবা পাহৰি যায়। গতিকে তেওঁলোকক মনত পেলাই দিয়াটো মই উচিত বুলি ভাবোঁ, কাৰণ শিকাৰ প্ৰয়োজন সকলোৰে আছে কেশৱদা। বা তোৰ সাহস আৰু যুক্তিক কিন্তু তবত মানিছোঁ দেই। চা, কেতিয়াবা কিছুমান বিষয় বা মানুহৰ ওচৰত এই যুক্তিয়ে কিন্তু হাৰ মানে, বিশেষকৈ মাক দেউতাকৰ ওচৰত। বাৰু এইবোৰ কথা এতিয়া বাদ দিয়ক, মোৰ বিয়া ছানডে, মাত্ৰ দুদিন আছে, গতিকে এতিয়া সোনকালে খাই লিষ্টখন ৰেডি কৰাটোৱে ভাল হ'ব। এই আৰুনো কি ৰেডি কৰিবলগীয়া আছে, সকলো ৰেডি হৈয়ে আছে। এই এতিয়া দৰা হ'বলৈ ৰেডি হ'ব তই।
সময় সি চাগে হোমগুৰিত বহিল। ছোৱালী বা কোনে মাতিবলৈ গৈছে? কথা ভাবি যদি ইমানে তৎ নাইকিয়া হৈছে, গুচিনো নগলে কিয়? তেনেকনো কেলে কৈছে হয়নে? আজিটা বিয়া, সেইকাৰণে মই গাঁৱত ফুল বজাই ঘূৰি ফুৰিব লাগিছে। ৱা, মনু কেতিয়া তেনেকৈ কলো হয়নে? তেনেকৈ কোৱা নাই যদিও তোৰ মনটোৱে তাকে কৈছে। বিয়া পাতিছে, মাইকী মানুহে কি বুজি পাবি? ল'ৰাই যি কয় তাকেহে মানিবি? যি কয় তাকেহে মানিবি, আপুনি কি বুজিব? দুখীয়া হলো বুলিয়েই নপুষ সুঁৱৰি হাতৰ কাণৰ এপদ দি বোৱাৰীজনীক জোনখন দিব নোৱাৰিলো, সেইটো এজনী মাকৰ কাৰণে কিমান দুখৰ কথা। দৰা হৈ ওলাই যোৱা সময়ত ল'ৰাটোক দুৱাৰখন ধৰি দিব নোৱাৰিলো, সেইটো এজনী মাকৰ কাৰণে কিমান দুখৰ কথা। নিজৰ একমাত্ৰ ল'ৰাটো বিয়াখনত মাকৰ কিমান সপোন থাকে, সেইটো আপুনি কি বুজি পাব? এনেকুৱা যন্ত্ৰণা মই কেনেদৰে আছো সেইটো আপুনি কি বুজিব? আপুনি মনত আঘাত নেপাওক বুলিয়ে মই লুকুৱাই লুকুৱাই বাজিছে এতিয়া। হয়, কিন্তু মেধি, মই আপোনাক আগতেই কৈছিলোঁ যে মই এই কাম পেলাই থোৱা কথাটো একেবাৰে সহ্য কৰিব নোৱাৰোঁ। নহয়, আপোনালোকে এইবোৰ কাম পেলাই থোৱাৰ কি কাৰণ থাকিব পাৰে? চাওক, সময়ৰ কাম সদায় সময়ত কৰিলে ভাল,
আৰু তেনেকুৱা হ'লে কাৰো কথা শুনিবও নালাগে আৰু নিজৰ মাইণ্ডটো ঠিক থাকে। মই কিন্তু নিজৰ কামবোৰ সদায় সময়মতে কৰোঁ আৰু অফিচৰ আন মানুহৰ পৰাও সেইটোৱে আশা ৰাখোঁ। আচ্ছা কওকচোন বাকীবোৰ কামৰ কথা কওক, মানে এইকেইদিনত কিমান কাম আগবাঢ়িলে? হোৱাট, আৰে মইতো অফিচত এই এসপ্তাহে নাই, তাৰমানে মই নহাৰ বাবে গোটেই কামখিনি তেনেকেই বন্ধ হৈ আছে নেকি? নহয় নহয় মেধি, আপুনি মোৰ কথা শুনক, মই অফিচলৈ নহা বুলি কোনোবাই দৰমহা নোলোৱাকৈতো নাই নে নোখোৱা নোবোৱাকৈ আছে। তে যদি তেওঁলোকে নিজৰ পাৰ্চনেল কামখিনি ঠিকেই কৰি আছে, অফিচৰ কামখিনি কিয় পেলাই থৈছে? আপুনি এটা কাম কৰক, মই কালিলৈ অফিচ আহি আছোঁ, মোক গোটেই ফাইলছখিনি টোটেল আপডেট কৰি মোৰ টেবুলত লাগে। অ'কে, হয়। কি হ'ল তোমাৰ?